নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ প্ৰাচীন হাৰ্বচ হেল্থ কেয়াৰ ইউটিউব চেনেললৈ আজি মই লৈ আহিছোঁ আন এটি আয়ুৰ্বেদিক প্ৰডাক্ট যাৰ নাম হ'ল ডেণ্টা চাইন যিধৰণে মূৰৰ সৌন্দৰ্য চুলি মুখৰ সৌন্দৰ্য দাঁত আৰু দাঁতেই যদি নাথাকে তেনেহ'লে কেনেকৈ চুৱাই খাম আমি ভাত এনেকুৱা ধৰণৰ জৌতা ঠাঁচবোৰ আমাৰ জ্যেষ্ঠসকলে কোৱা আগতে আমি শুনিছিলোঁ এয়া মিছা কথা নহয় সঁচাকৈয়ে সঁচা আমাৰ যদি মুখত দাঁত নাথাকে তেনেহ'লে আমি আমাৰ সৌন্দৰ্য হেৰুৱাই নহয় আমি খাদ্য চোবাই খাবও নোৱাৰিম আৰু খাদ্য যদি চোবাই খাব নোৱাৰোঁ তেনেহ'লে আমাৰ পাচন প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে মানে বেয়া হৈ যাব বা আমাৰ শৰীৰত শক্তি যোগাব পৰা আহাৰসমূহ আমি সেৱন কৰিব নোৱাৰিম চ' এই সকলোবোৰ সমস্যা অকল দাঁত নোহোৱাটোৱেই নহয় দাঁত নোহোৱা কি ধৰণে হৈ যায় বিভিন্ন ধৰণৰ দাঁতৰ সমস্যা হয় যেনেধৰণে পায়ৰীয়া দাঁতৰ দাঁতৰ বিষ আলু ফুলা আলুৰ পৰা তেজ ওলোৱা তাকে কৈ পায়ৰীয়া তাঁত শিশিৰ নি এনামেল আমাৰ নষ্ট হৈ যোৱা এই সকলোবোৰ সমস্যাৰ কাৰণে আমি বিভিন্ন ধৰণৰ টুথপেষ্ট বা দন্ত চিকিৎসকৰ আমি সহায় লওঁ বা বিভিন্ন ধৰণৰ ঔষধ ব্যৱহাৰ কৰোঁ গতিকে যিবোৰ আমি যেনেকুৱা ধৰণৰ টুথপেষ্ট আমি বজাৰৰ পৰা কিনি আনি ব্যৱহাৰ কৰোঁ তাত বিভিন্ন ধৰণৰ কেমিকেল ইউজ কৰা হয় যাৰ কাৰণে আমাৰ দাঁতৰ এনামেল লাহে লাহে ক্ষয় হৈ কমি আহিবলৈ ধৰে আৰু ফলত আমাৰ দাঁতৰ সৌন্দৰ্য হ্ৰাস পোৱাৰ লগতে দাঁতৰ গুণাগুণো কমি আহে সেই সকলোবোৰ সমস্যা প্ৰতি লক্ষ্য ৰাখি প্ৰাচীন হাৰ্টছ হেল্থ কেয়াৰ প্ৰাইভেট লিমিটেডে এটা আয়ুৰ্বেদিক টুথপেষ্ট তৈয়াৰ কৰি উলিয়াইছে সেই টুথপেষ্টটোত আছে আকৰা বজৰন্তী বকুল তৰুৱা কদম নিম ঠিক তেনেধৰণে ছালকুৱৰী হালধি ইত্যাদি কৰি মাজু ফল এনেধৰণে আটাইবোৰ আটাইখিনি যি ইনগ্ৰেডিয়েণ্টছ একলগ কৰি সম্পূৰ্ণৰূপে আয়ুৰ্বেদিক পদ্ধতিৰে তৈয়াৰ কৰি উলিয়াইছে ডেণ্টাচাইন আৰু এই ডেণ্টাচাইন আমি অকল দিনত এবাৰ দাঁত ব্ৰাছ কৰোঁ সেয়া নহয় ডেণ্টাচাইন যদি আপুনি ব্যৱহাৰ কৰা সুফল যদি আপুনি পাব বিচাৰে তেনেহ'লে দিনটোত দুবাৰকৈ আপুনি দাঁত ব্ৰাছ কৰক কেতিয়া কেতিয়া কৰিব আমি সকলোৱে জানো পুৱাই উঠি আমি দাঁত ব্ৰাছ কৰোঁ সেয়া আমাৰ নিত্য নিৰ্মিত্তিক কাম কিন্তু আমি ৰাতি আহাৰ খোৱাৰ পাছতো যে এবাৰ দাঁত ব্ৰাছ কৰিব লাগে এই অভ্যাস আমি সকলোৱে গঢ়ি তুলিব লাগে আমি যদি ডেণ্টাচাইন এনেকৈ দিনৰ দুবাৰকৈ প্ৰত্যেক দিনে আমি ব্যৱহাৰ কৰোঁ তেনেহ'লে আমাৰ দাঁতৰ যিকোনো ধৰণৰ সমস্যাৰ পৰা আমি মুক্তি লাভ কৰিম গতিকে এই যে ডেণ্টাচাইন ইয়াৰ বজাৰ মূল্য হ'ল তিনিশ পঁচিছ টকা আপুনি যদি প্ৰাচীন হাৰ্বচ হেল্থকেয়াৰ প্ৰাইভেট লিমিটেডৰ পৰাই এই বস্তুটো ক্ৰয় কৰিব বিচাৰে তেনেহ'লে স্ক্ৰীণত দিয়া নম্বৰত যোগাযোগ কৰি লৈ আনিব প্ৰাচীন হাৰ্বছৰ ডেণ্টা চাইন ই সম্পূৰ্ণৰূপে আপোনাৰ দাঁতৰ সৌন্দৰ্য ঘূৰাই আনি দিব এনেবোৰ ভিডিঅ' সঘনাই পাই থাকিবলৈ বা আনতকৈ আগতীয়াকৈ পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বেলকনটো দবাবলৈ নাপাহৰিব ভিডিঅ'বোৰ চাই কেনে পাইছে আমাক কমেণ্ট কৰি জনাব যদি আজিৰ ভিডিঅ'টো চাই আপুনি ভাল পায় তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব ধন্যবাদ